নমস্কাৰ মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি আপোনালোকৰ ওচৰলৈ অমিতা আৰু জালুক দি বনোৱা লোকেল মুৰ্গী মাংসৰ এটা থলুৱা ৰেচিপি লৈ আহিছোঁ। গতিকে দেৰি নকৰি ৰেচিপিটোলৈ আগবাঢ়ো বলকচোন। মুৰ্গী মাংস বনাবলৈ এয়া গেছত কেৰাহী গৰম হোৱাত দিলোঁ এয়া জোখমতে মিঠাতেল আৰু তেল গৰম হোৱাত এয়া দিছোঁ কাটি লোৱা পিঁয়াজ। কাটি লোৱা পিঁয়াজ 3টা দিছোঁ। এতিয়া পিঁয়াজখিনি ভালকৈ ভাজি ল'ব লাগিব। আজিৰ ৰেচিপিটো একেবাৰে থলুৱাভাৱে বনাম, যিহেতু অমিতা আৰু জালুক দি বনাম। আৰু এয়া পিঁয়াজ ভাজি হোৱাত এয়া আদা নহৰু থেতালি লোৱা অলপ দি দিছোঁ। মই এইখিনি থেতালি লৈছোঁ, একেবাৰে পেষ্ট বনাই লোৱা নাইকিয়া আদা নহৰুখিনি। এতিয়া আদা নহৰু কেঁচা গোন্ধটো যোৱালৈকে ভাজি ল'ম। এতিয়া দিছোঁ এয়া জোখমতে হালধি, আকৌ এবাৰ ভালকৈ লৰাই দিছোঁ আৰু ফ্লেমটো কিন্তু এতিয়া মিডিয়ামত ৰাখিছোঁ। আৰু এতিয়া দিছোঁ এয়া সোৱাদ অনুসৰি নিমখ। এতিয়া আকৌ ভালকৈ লৰাই দিছোঁ। বৰ বেছি বিশেষ মছলা ব্যৱহাৰ নকৰোঁ। এয়া ঘৰতে পিচি লোৱা জিৰা দিছোঁ আৰু অকণমান এয়া মিট মছলা দিছোঁ। পেকেটৰ ভিতৰত অকল মিট মছলাটোৱেই দিছোঁ আৰু জিৰাটোতো ঘৰতেই পিচি লোৱা হয়, গোটা জিৰা পিচি লোৱা হয়। আৰু এয়া জালুকখিনিও গোটা জালুক এক খুন্দি পেলাই দিছোঁ। জালুক এতিয়া গোটেইখিনি নিদিওঁ, আধাখিনি জালুক এতিয়া ব্যৱহাৰ কৰিছোঁ আৰু আধাখিনি পিছত কৰিম। আটাইখিনি ভালকৈ লৰাই দি পেলাই এয়া মেৰিনেট কৰি থোৱা মুৰ্গীৰ মাংসখিনি দি দিছোঁ। মাংসখিনি মই আধা ঘণ্টাৰ আগতেই হালধি নিমখ আৰু মিঠাতেল দি পেলাই মেৰিনেট কৰি ৰাখিছিলোঁ। এতিয়া মাংসখিনি দি পেলাই আকৌ ভালকৈ লৰাব লাগিব, যাতে আটাইখিনি ভালকৈ মিহলি হৈ যায়। এয়া মাংসখিনি অলপ সময় ভালকৈ ভাজি ল'লোঁ মিডিয়াম ফ্লেমত। এতিয়া অমিতা আৰু আলুখিনি দি দিম। আপোনালোকে ভাবিব পাৰে হয়তো অমিতা দিলে মাংসখিনি একেবাৰে ভাঙি যাব নেকি, কিন্তু নাভাঙে, খুব ধুনীয়াই গোটা হৈ থাকিব। এয়া অমিতা আৰু আলুখিনি দি দিছোঁ। একেবাৰে মাংসৰ লগতে অমিতা দি দিব নালাগে, অকণমান পিছত অমিতাটো দিলেই হয়। এয়া অমিতা আৰু আলু জোখমতে দি পেলাই আকৌ ভালকৈ এয়া ভাজি থাকিলোঁ। আৰু এয়া অলপ সময় ল' টু মিডিয়াম ফ্লেমত ভজাৰ পিছত চাওকচোন কিমান এটা ধুনীয়া ৰং উঠি আহিছে, লগতে তেলো বিৰেঙি আহিছে। আৰু আজি মুৰ্গীটো সৰু আছিলে, ডাঙৰ মুৰ্গীতকৈ সৰু মুৰ্গী খাই বেছি ভাল লাগে। আৰু এয়া ল' টু মিডিয়াম ফ্লেমত খুব ধুনীয়াকৈ মাংস আলু অমিতাখিনি ভাজি লোৱাৰ পিছত এতিয়া পানী দিবৰ সময় হ'ল। এতিয়া এয়া উতলা গৰম পানী দি দিছোঁ জোখমতে, যিহেতু মুৰ্গী মাংসৰ জোল খোৱাটোৱেই বেছি ভাল, সেইকাৰণে এয়া জোখমতে পানী দি দিছোঁ গৰম পানী। আৰু এতিয়া ফ্লেমটো হাই কৰি দিছোঁ। এতিয়া হাই ফ্লেমত উতলাব লাগিব। একেবাৰে থলুৱাভাৱে বনোৱা হৈছে আজিৰ ৰেচিপিটো। আৰু মই ইয়াত জলকীয়াও দিয়া নাই, যিহেতু জালুক অকণমান সৰহকৈ দিছোঁ আৰু জালুকত জ্বলা আছে, আৰু যিহেতু জ্বলা কমকৈ খাওঁ সেইকাৰণে অকল জালুকটোৱেই ব্যৱহাৰ কৰিছোঁ। বিচাৰিলে আপোনালোকে জলকীয়া দিব পাৰে। আৰু এয়া ৰাখি থোৱা যিখিনি জালুক আছিলে এয়া হাই ফ্লেমত যেতিয়া উতলাই আছোঁ পানী দি, তেতিয়া বাকী থকা জালুকখিনিও দি দিলোঁ। এতিয়া আকৌ এবাৰ ভালকৈ লৰাই দিছোঁ। এতিয়া লৰাই দি পেলাই আকৌ উতলাম 10 মিনিটমান সময়। আগৰ দিনততো মাংস বনালে অমিতাটোতো লগত দিয়েই, কিন্তু আজিকালি ইমান ব্যৱহাৰ নহয়। গতিকে এনেকুৱা ধৰণৰ ৰেচিপিবোৰো আমি খাব লাগে, যিবোৰ থলুৱা হয়। আৰু এয়া চাওকচোন হাই ফ্লেমত উতলোৱাৰ পিছত খুব ধুনীয়াকৈ ৰং উঠি আহিছে মাংসখিনি। সাধাৰণতে থলুৱাভাৱে বনালে মুৰ্গী মাংসৰ যিটো ৰং হয় সেইটো খুব ধুনীয়াকৈ ইয়াত ফুটি উঠিছে। আৰু এয়া মাংসখিনি ধুনীয়াকৈ সিজি গ'ল, আৰু অমিতা দিয়াৰ কাৰণে এয়া মাংসখিনিও ভাঙি যোৱা নাই। এই ধৰণেৰে বনালে লোকেল মুৰ্গী মাংসৰ জোলকণ খাবলৈ বহুত সোৱাদ লগা হয়। এতিয়া গেছ অফ কৰি দিলোঁ। আৰু এয়া অমিতা আৰু জালুক দি বনোৱা লোকেল মুৰ্গী মাংস খাবলৈ ৰেডি হৈ গ'ল। চাওকচোন কিমান লোভনীয় হৈছে নহয়নে? এইদৰে খালে আমাৰ স্বাস্থ্যৰ কাৰণেও ভাল। আচলতে এই থলুৱা ৰেচিপিবোৰ আমাৰ ল'ৰা ছোৱালীসকলক বনাই খুৱাব লাগে। গতিকে এইটোৱে আছিল আজিৰ মুৰ্গী মাংসৰ ৰেচিপি। আপোনালোকৰ কেনেকুৱা লাগিলে জনাবচোন। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।